শেহতীয়াকৈ আমাৰটোকো ইয়াৰ পাহতে আমি মৰম আৰু শ্ৰদ্ধা জনাব বিচাৰিছোঁ তেখেতক। সদৌ টাই আহোম যুৱ পৰিষদ অসমৰ উদ্যোগত অহা 1 আৰু 2 ডিচেম্বৰ তাৰিখে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰাণৰ এই তিলৈ গ্ৰাম্য বজাৰ খেলপথাৰ প্ৰাংগণতে সমাজ ব্যৱস্থাৰ কথা চিন্তা কৰিব নোৱাৰিছে। আজিৰ দিনটো কিন্তু সেই পৰিৱেশ হৈ থকা নাই, নথকাটোৰ যদি আমি বিশ্লেষণ কৰোঁ, আমাৰ ইয়াত সোণোৱাল ডাঙৰীয়া পাহাৰ ভৈয়ামৰ কথা কৈছিল আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয়ৰ কথা কৈছিল আৰু তেখেতে তেনেধৰণে যোৱা 5টা বছৰ যিমানখিনি পাৰিলে কৰিলে আৰু এইবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অলপ উদ্যমেৰে তেখেতে আগবাঢ়িলে। তেখেতে অসমত বাস কৰি থকা শ শ বছৰৰ পৰা 6টা টাই জনগোষ্ঠী, টাই আহোম, টাই ফাকে, টাই খামতি, টাই খামিয়াং, টাই আইটন, টাই তুৰুং, এই জনগোষ্ঠীকেইটাৰ অহা 4 ডিচেম্বৰ তাৰিখে আমাৰ নৱবৰ্ষৰ এটা আদৰণি উৎসৱ 2116 বৰ্ষৰ আদৰণি হ'ব আৰু এই দিনটোতেই মই অসম চৰকাৰলৈ বিশেষকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়া এটা অনুৰোধ জনাব বিচাৰিছোঁ যে এই যি শ শ বছৰ বাস কৰিছে এই টাই জনগোষ্ঠী অসমত আৰু তেওঁলোকৰ কাৰণে এই নৱবৰ্ষৰ যিটো দিন 4 ডিচেম্বৰ দিনটো চৰকাৰে যাতে বন্ধৰ এটা দিন হিচাপে ৰাখে আৰু তেওঁলোকক যাতে উদযাপন কৰিবলৈ মুকলি মনে উদযাপন কৰিবলৈ তেওঁলোকক যাতে এটা সুযোগ প্ৰদান কৰে সেয়ে মই টাই আহোম কেন্দ্ৰীয় সমিতিৰ তৰফৰ আহ্বান জনাইছোঁ। আৰু যিহেতু অসমত আমি দেখিছোঁ আমি বিহাৰীসকলৰ কাৰণে যিহেতু ছট পূজাত তেওঁলোকে অসমত বন্ধ জ্ঞাপন কৰিছে, বন্ধ দিছে, গতিকে আজি শ শ বছৰ বাস কৰা এই টাই জনগোষ্ঠী 6টা টাই জনগোষ্ঠীৰ নৱবৰ্ষ আদৰণি 4 ডিচেম্বৰ দিনটো যাতে অসমত বন্ধ বা অৰ্ধচ্যুতি দিন এটা যাতে ঘোষণা কৰে আমি অনুৰোধ জনালোঁ।